নমস্কাৰ বন্ধু-বান্ধৱীসকল, নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। APSCৰ CCA প্ৰিলিমছটো যিসকলে পাছ কৰিলে তেওঁলোকে জুন মাহত হ'বলগীয়া মেইন এক্সামিনেশ্যনৰ বাবে এপ্লাই কৰিব লাগিব। আৰু আজিৰ ভিডিঅ'ত কেনেকৈ এপ্লাই কৰে চাওঁ আহক। আপোনালোকে APSCৰ নিজা ৱেবছাইটত যাব আৰু তাৰপিছত আপোনালোকে এইটো ইণ্টাৰফেচ দেখিব। তাৰপিছত এইটো দেখাৰ পিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ লগতে আপোনালোকে দেখা পাব যেন ক্লিক হেয়াৰ টু এপ্লাই ফৰ কম্বাইণ্ড কম্পিটিটিভ মেইন এক্সামিনেশ্যন লেটেষ্ট আপডেটৰ ফাৰ্ষ্ট লিংকটোৱে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত অলপ সময় পিছত এইটো ইণ্টাৰফেচ আহি যাব। এইটোৰ পিছত যদি মোবাইলত কৰি আছে আপোনালোকে তললৈ স্ক্ৰল কৰিব লাগিব, আৰু যদি লেপটপ বা PCত কৰি আছে তেন্তে এইটো নালাগে। আপোনালোকে স্ক্ৰল কৰাৰ পিছত দেখিব যেন অনলাইন ৰিক্ৰুইটমেণ্ট মেনেজমেণ্ট ছিষ্টেম লগ ইন কৰিব লাগিব। আপোনালোকে লগ ইন কৰাৰ পিছত আপোনালোকৰ অলপ সময় পিছত এইটো ইণ্টাৰফেচ আহি যাব। আপোনালোকে যদি মোবাইল নাম্বাৰ দিছে মোবাইল নাম্বাৰ দিব, আৰু যদি ইমেইল ID দিছে ইমেইল ID দিব, লগতে পাছৱৰ্ড আৰু কেপচাটো আপোনালোকে দি দিব। তাৰপিছত লগ ইন কৰি দিব। মোৰ নিজৰ মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড দি পেলাই মই আপোনালোকক কৰি দেখাই দিছোঁ। আপোনালোকে লগ ইন কৰাৰ পিছত এইটো ইণ্টাৰফেচ আহিব। আপোনালোকে ইণ্টাৰফেচটো দেখাৰ পিছত যিটো ওপৰত ফাৰ্ষ্ট 3টা লাইন থাকে সেই 3টা লাইনত ক্লিক কৰিব। আপোনালোকে সেই 3টা লাইনত ক্লিক কৰাৰ পিছতে আপোনালোকে দেখিব যেন হোম প্ৰফাইল আৰু এপ্লিকেণ্ট ছেকশ্যন। আপোনালোকে এপ্লিকেণ্ট ছেকশ্যনত ক্লিক কৰিব। এপ্লিকেণ্ট ছেকশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে দুটা ছেকশ্যন দেখিব, এটা হ'ল এপ্লাই ছেকশ্যন আৰু এটা হ'ল মাই এপ্লিকেশ্যন। আপোনালোকে এপ্লাই ছেকশ্যনত আপোনালোকে ক্লিক কৰি দিব। আৰু এপ্লাই ছেকশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে যিটো তলত দেখাই পাব কম্বাইণ্ড কম্পিটিটিভ মেইন এক্সাম এপ্লাই, আপোনালোকে এপ্লাইত ক্লিক কৰি দিব। আৰু আপোনালোকৰ যিবিলাক ডকুমেণ্ট আপলোড কৰাই হৈ আছিলে সেইবিলাক আহি যাব। আৰু যদি কিবা চাব বিচাৰিলেও আপোনালোকে সেইটো কাষৰ এটা চকু নিচিনা এটা থাকিব, আই বুটানত টিপি পেলাই আপোনালোকে চাব পাৰিব। আৰু তাৰপিছত আপোনালোকে পোষ্ট ৱাইজ নিজা প্ৰিফাৰেঞ্চখিনি দি দিব। তাৰপিছত আপোনালোকে ডিক্লেৰেশ্যনত অ'কে ক্লিক কৰি আপোনালোকে ছাবমিট কৰিব লাগিব। তাৰপিছত আপোনালোকে যিটো ফিজ থাকে আপোনালোকৰ কেটেগৰী ৱাইজ সেই ফিজটো পে' কৰাৰ পিছত আপোনালোকৰ হৈ যাব। সিমানেই কাম আছিলে। আপোনালোকে যদি কিবা প্ৰব্লেম হয় কাৰোবাৰ তেন্তে মোক কমেণ্টত জনাব, মই ছল্ভ কৰিব চেষ্টা কৰিম। ভিডিঅ'টো আজিলৈ ইমানেই আছিলে। যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।